দর্শনত আমার সর্ব সমষ্টি বিধায়ক শ্রীদেব বিনোদ হাজরিকার দিয়া পূজা প্রদর্শন এখন সবপরে রিসিভ করি। আর এইখান কংগ্রেসের সরকার দিন 2015 সনত রাজু সাহ থাকুতে এইখান দিয়া 2016 সনত তিনিচুকীয়া জেলা উপায়ুক্ত মহোদয় দিয়া হল। এইখান 2023 আগর যিজন সার্কুল অফিসার তেখেতক দিয়া চক্রবর্তী দিয়া আমাৰ আশ্ৰয় শিবিৰ থকা প্ৰায় 2002 চনৰ পৰা আজি 2023 চন অতিক্ৰম কৰিছে, প্ৰায় 21 বছৰ। কিন্তু অতি দুখেৰে জনাওঁ আপোনালোকক, আপোনালোকৰ চেনেলৰ যোগেদি অসমবাসী ৰাইজৰ আৰু অসমৰ মুখ্যমন্ত্ৰীলৈ অতি দুখেৰে আমি জনাওঁ, 21 বছৰ অতিক্ৰম কৰিলে কিন্তু কোনো এখন চৰকাৰ আৰু কোনো এটা জিলা উপায়ুক্ত মহোদয়ে কিন্তু আমাৰ মনৰ কথা, আমাৰ দুখৰ মৰ্মবেদনাৰ কথা কিন্তু নুশুনিলে। আজি অতি দুখেৰে আমি জনাওঁ আপোনালোকক, তিনি চাৰিজন ডি চি লগ পালোঁ, তেখেতসকলে কিন্তু আমাক আশ্বাস আৰু বিশ্বাস দিছিলে যে আমি, আমাৰ কথা আছিলে যে আমাৰ গুইজান উন্নয়ন খণ্ডৰ তিনিচুকীয়া ৰাজচক্ৰ ভিতৰত যদি চৰকাৰী চিলিং মাটি ওলায় ছাৰ আমাক তাতে সংস্থাপনৰ ব্যৱস্থা গ্ৰহণ কৰিব। সৌ সিদিনা গম পালোঁ যে আমি পদুমণিত থকা চৰকাৰী চিলিং মাটি তাত অলপ ওলাইছে। আমি সেই হিচাপে আমি চৰকাৰ প্ৰশাসনক, আমি তিনিচুকীয়া জিলা উপায়ুক্তৰ ওচৰলৈ গৈছিলোঁ যে ছাৰ মাটিখিনি আমাৰ উপযুক্ত হয়, যিহেতু আমাৰ মানুহখিনি দিন হাজিৰা কৰি খোৱা মানুহ, যে মাটিখিনি ওচৰতে পালে তিনিচুকীয়া আৰু আমাৰ মানুহখিনি দিন হাজিৰা কৰি খাব পাৰিব। কিন্তু আমাৰ কথা তিনিচুকীয়া জিলা উপায়ুক্তই মহোদয়ে মনৰ কথা শুনিব লাগে। সোমাই যোৱাৰ লগে লগে কৈছে তোমালোকে এনেকুৱা নকৰিবা দেই, মাটি মই দিম, ডিষ্ট্ৰিক্টৰ মই হেড। যিখন চৰকাৰৰ দিনত আমাৰ উপায়ুক্তসকলক আয়ুক্তলৈ নিযুক্তি কৰিছে আৰু ৰাইজৰ লগত আপোনাৰ সমস্যাবিলাকৰ ৰাইজৰ মনৰ ওচৰলৈ আহিবলৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে, দুখীয়া মানুহৰ হৈ কাম কৰিবলৈ কৈছে, কিন্তু তিনিচুকীয়া জিলা উপায়ুক্তই দুখীয়া মানুহৰ কথাই শুনিব নিবিচাৰে। এনেকুৱা এজন তিনিচুকীয়াবাসী, তিনিচুকীয়া জিলা হিচাপে আজি আমি বানগৰাখহনীয়া ৰাইজে অতি দুখ পাইছোঁ। দুখীয়া মানুহৰ কথা, বানগৰাখহনীয়া মানুহৰ কথা ডি চিয়ে শুনিব নিবিচাৰে, ইয়াতকৈ লাজৰ বিষয় একো হ'ব নোৱাৰে। আপুনি আহি নিশ্চয় চকুৰে আপুনি দেখিছে, মানুহ থকা এটা পৰিৱেশত জানো আমি আজি বসবাস কৰি আছোঁ। সঁচাই জানো মানুহ এনেকৈ আজিৰ দিনত জানো মানুহ এনেকৈ গৰু ছাগলী নিচিনাকৈ বসবাস কৰিব পাৰে। আমি বাৰু 20 বছৰ এই ঠাইতে বসবাস কৰিলোঁ, অনাগত
এই শিশুসকলৰ কি হ'ব, ইহঁতৰ ভৱিষ্যত কি হ'ব? মই বাৰু এনেকৈ আৰু যিমানেই বছৰ গৈ থাকিব সিমানেই জনসংখ্যা বৃদ্ধি হৈ গৈ থাকিব। আমাৰতো মাটি পৰিমাণ বাঢ়িবলগীয়া নাই, জনসংখ্যাটো বৃদ্ধি হৈ গৈ থাকিব। কণ কণ ল'ৰা ছোৱালী শিশুসকলৰ কি হ'ব আজি তাক লৈ কোনো চিন্তিত? আমি এইবিলাক কথা যদি আমি উপায়ুক্ত মহোদয়ক ক'বলৈ যাওঁ নুশুনে। সেইকাৰণে আজি আপোনালোকৰ যোগেদি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু চাবুৱা সমষ্টি বিধায়ক মহোদয় আৰু আমি অসমৰ অভিভাৱক মুখ্যমন্ত্ৰী মহোদয় এই বিষয়টো লৈ অতি শীঘ্ৰে তেখেতে যাতে এই দুখীয়া মানুহখিনি, বানগৰাখনীয়া মানুহখিনি যাতে এই পদুমণিত থকা চৰকাৰী চিলিং মাটিখিনি আমাক যাতে অতি শীঘ্ৰে প্ৰদান কৰে, আমাক স্বাধীন দেশৰ ভাৰতীয় নাগৰিক হিচাপে জীৱন নিৰ্বাহ কৰিবলৈ যাতে এইখন চৰকাৰৰ দিনত আমাক যাতে সুবিধা প্ৰদান কৰে। কিন্তু আমি যদি আপোনাৰ, আমিতো গুৱাহাটীলৈ যাব নোৱাৰোঁ, গুৱাহাটীলৈ গ'লে আমি মুখ্যমন্ত্ৰীক লগ কৰিবলৈওতো আমাৰ টকা পইচা লাগিব। তিনিচুকীয়াৰ পৰা যোৱা এটা প্ৰতিনিধি দল হোটেলত থকা আৰু মুখ্যমন্ত্ৰীক লগ পাম নাই, আমিতো কেতিয়াও লগো কৰা নাই, আমাৰ কথাটো সম্ভৱে নহয়। যোনবিলাকে যায় তেওঁবিলাকে লগ কৰে, তেওঁবিলাকে আহে, কিন্তু আমাৰ কাৰণে সম্ভৱপৰ নহয়। কাৰণে বহুত অসুবিধা হয়, যদি চৰকাৰে আমাক একো সুবিধা দিয়ে, নৈত গৈ পিনে আমাক গোটেইখিনি উটুৱাই দিবগৈ লাগে, যদি দিব নোৱাৰে আমাৰ চাইকেল এখন আহিবৰ কাৰণেও অসুবিধা হয়, মানুহ খোজকাঢ়ি আহিবলৈও অসুবিধা হয়। আমাৰ একো মানে একো সুবিধাই নিদিয়ে, চৰকাৰে একো নিদিয়ে আমাক, মানে যদি একো দিব নোৱাৰে আমাক গৈ পিনে নদীত উটুৱাই থৈ আহিলে হ'ব, আমাক যদি ৰাইজক কোনো নাচায়। যদি আজি মাটি অকণমানৰ কাৰণে আজি ইমান কান্দিবলগীয়া হৈছে, যাতে সেইখিনি যাতে আমাক বহুত গ'লোঁ মানে মাটিৰ কাৰণে, আৰু ইমান কষ্ট কৰিব নোৱাৰোঁ, যাতে মাটিখিনি যাতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যাতে মাটিখিনি আমাক উলিয়াই যাতে আমাক গৰমজাংবাসী ৰাইজক যাতে সহায় কৰে, যাতে কেলে আমি বহুত দুখত পৰিছোঁ। আমাৰ কণ কণ ল'ৰা ছোৱালী আমি ক'বলগীয়া আমাৰ একো নাই, মানে বহুত আমি 20 বছৰতে বহুত কষ্টত আছোঁ, আমি আৰু সহ্য কৰিব নোৱাৰিছোঁ। কেলে আমিওতো মানুহ, আমাৰতো অধিকাৰ আছে, যাতে চৰকাৰৰ পৰা যিকোনো আঁচনি পোৱা এটা অধিকাৰ আছে, ঘৰ এটা পোৱা আমাৰ অধিকাৰ আছে, লেট্ৰিন এটা পোৱা আমাৰ অধিকাৰ আছে, কিন্তু আমি সেইখিনি চৰকাৰৰ পৰা একো আমি আঁচনিৰ পৰা আমি বঞ্চিত হৈ আছোঁ। চৰকাৰে এইটোৱে আহ্বান জনাওঁ, আপুনি অতি সোনকালে যাতে আমাক এই গঞ্জানবাসী ৰাইজক যাতে মাটিখিনি দিয়াৰ ব্যৱস্থা কৰে।